Namaskar bondhu hokol apnalukok swagatam janaisu Advance Assam YouTube Channel or oino eta video loi. Bondhu hokol apnaloke janene pressure cooker or rondha khaido khale bhoyano ki hoy janatu bahut bahut abosyok gotike janibulo video tor hekhaloke nishchoy sai thakibo. Aru iar logote ketaman asu dhana fake loi aisu gotike bolokson video tu arambho koru. বন্ধু অকল জবৰ আপোনালোকৰ বাবে আগবৰ হোৱা প্ৰশ্নটো আছিল একমাত্ৰ কোনবিত চৰাই নীলা ৰং দেখা পায় ইয়াৰ উত্তৰটো হৈছে ফেছা যি সকলে অংক গ্ৰহণ কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ এতিয়া হ'ব আজিৰ খনাটো আৰম্ভ কৰো প্ৰথমটো হৈছে ব্ৰুছলি এজন মহান মাৰ্শিয়াল আৰ্টিষ্ট বুলি আমি সকলোৱে জানো নহয়নে কিন্তু তেওঁৰ ষ্টিক ডালেৰে দুজন মহান টেবুল টেনিস খেলত কেনেদৰে পৰাস্ত কৰিছিল হে দিছ আপুনি কেতিয়াবা দেখিছেনে আপোনালোকক নিশ্চয় দেখাম গটিকে চাই থাকিব ব্ৰুছলিয়ে তেওঁৰ ষ্টিক ডালেৰে দুজন মহান টেবুল টেনিস খেলত কেনেদৰে পৰাস্ত কৰিছিল হে দিছ চাওকচোন দ্বিতীয়টো হৈছে বন্ধু অকল ইয়াৰ আগৰ ভিডিঅ'ত এজন নাপিতে কেনেদৰে কুঠাৰেৰে চুলি কাটে সেই দৃশ্য আপোনালোকে নিশ্চয় দেখিছে নহয়নে কিন্তু কোনজন নাপিতে পোন্ধৰখন কেঁচিৰে চুলি কাটে সেই নাপিতজনৰ নাম জানেনে বা সেই দৃশ্য চাবলৈ ইচ্ছুকনে আপোনালোকক নিশ্চয় দেখুৱাম কাৰণ নেদেখাবোৰেতো মই দেখুৱাওঁ গতিকে চাই থাকক সেই নাপিতজনৰ নাম হৈছে লাহোৰৰ সাদিক আলী চাওকচোন কেনেদৰে পোন্ধৰখন কেঁচিৰে চুলি কাটে তৃতীয়টো হৈছে গুৱাহাটীত এজন পানীপুৰি বিক্ৰেতাই কেনেদৰে মগত প্ৰেচাব কৰি সেই প্ৰেচাবখিনি বাচন ধোৱা পানীত মিহলাই দিছিল সেই দৃশ্য আপুনি দেখিছেনে যাৰ বাবে পুলিচে পিছত তেওঁক গ্ৰেপ্তাৰ কৰে সেই দৃশ্য আপোনালোকক নিশ্চয় দেখুৱাম দেখাৰ পিছত আপুনিও পানীপুৰি খোৱা বাদ দিব সেই পানীপুৰি বিক্ৰেতাজনৰ নাম হৈছে আকৰুল চাহানী চাওকচোন সেই দৃশ্য চতুৰ্থটো হৈছে ভাৰতৰ কোনজন যুৱকে কান্ধৰ পিছফালৰ হাড়ৰ সহায়েৰে কেনেদৰে দুখন গাড়ীক ৰছীৰে টানি নিব পাৰে আচৰিত নহয়নে সেই দৃশ্য আপুনি কেতিয়াবা দেখিছেনে আপোনালোকক নিশ্চয় দেখুৱাম কিন্তু তেওঁৰ নামত প্লিজ এটা লাইক কৰি দিব সেই যুৱকজনৰ নাম হৈছে মধ্যপ্ৰদেশৰ অভিষেক চুবে চাওকচোন পাঁচ নম্বৰটো হৈছে অতীতৰ শ্ৰৱণ কুমাৰৰ বিষয়ে আপোনালোকে নিশ্চয় জানে নহয়নে ঠিক তেনেদৰে ভাৰতৰ কোনজন ব্যক্তিয়ে মাকক কান্ধত তুলি বিশ বছৰ ধৰি তীৰ্থযাত্ৰা কৰি আছে আপোনালোকে জানেনে কোনজন ব্যক্তি আপোনালোকক সেই দৃশ্যও দেখাম কেৱল চাই থাকিব সেই ব্যক্তিজনৰ নাম হৈছে কৈলাশগিৰি ব্ৰহ্মচাৰী আপুনিও যদি তেওঁৰ দৰে নিজৰ মাক ভাল পায় তেন্তে প্লিজ এটা লাইক কৰিব
6 নম্বৰটো হৈছে গৰম তেল অলপ আমাৰ হাতখনত পৰিলে অৱস্থা বেয়া হৈ যায় না হয়নে কিন্তু কোনজন ব্যক্তিয়ে উতলি থকা গৰম তেলত নিজৰ হাতখন ভৰালেও কোনো ক্ষতি নহয় আচৰিত নহয়নে সেই দিছ আপোনালোকক নিশ্চয় দেখুৱাম ব্যক্তিজনৰ নাম হৈছে প্ৰেম সিং দিল্লীৰ গণেশ ৰেষ্টুৰেণ্টৰ মালিক হে দিছ সাকসুন হাত নম্বৰটো হৈছে একমাত্ৰ কোনবিধ জীৱৰ দাঁত নমৰালৈকে বাঢ়ি থাকে সেই জীৱবিধক আপুনি চিনি পাই কিন্তু ভাবি চাওকচোন আৰু ভাবি কি পালে নিশ্চয় কমেণ্ট কৰি জনাব ইয়াৰ উত্তৰটো হৈছে একমাত্ৰ নেগুনিৰ ওপৰৰ দুটা দাঁত আৰু তলৰ দুটা দাঁত নমৰালৈকে বাঢ়িয়ে থাকে আৰু সেই দাঁত খহাবলৈ বিভিন্ন বস্তুবোৰ কুটি ফুৰে আঠ নম্বৰটো হৈছে দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত ফ্ৰান্সে এবিধ যন্ত্ৰৰ সহায়েৰে শত্ৰু এৰোপ্লেন 150 কিলোমিটাৰ দূৰত থাকিলেও অৱগত হ'ব পাৰিছিল সেই যন্ত্ৰবিধৰ নাম জানেনে বা দেখিছেনে আপোনালোকক নিশ্চয় দেখুৱাম সেই যন্ত্ৰবিধৰ নাম হৈছে এয়াৰ ডিটেক্টৰ চাওকচোন ন নম্বৰটো হৈছে এফ এম ৰেডিঅ' বুলি ক'লে আমি সকলোৱে জানো নহয়নে কিন্তু এফ এমৰ ফুল মিনিং কি বাৰু আপুনি জানেনে জানে যদি মোৰ উত্তৰটো নুচাগতে আপোনাৰ উত্তৰটো জনাবচোন কিন্তু ভিডিঅ'টো যদি এতিয়ালৈকে লাইক আৰু শ্বেয়াৰ কৰা নাই প্লিজ কৰি দিব ইয়াৰ উত্তৰটো হৈছে এফ এমৰ ফুল মিনিং হৈছে ফ্ৰিকুৱেঞ্চি মডুলেশ্যন দহ নম্বৰ তথা অন্তিম প্ৰশ্নটো হৈছে বন্ধুসকল আপোনালোকে জানেনে প্ৰেছাৰ কুকাৰত ৰন্ধা খাদ্য খালে ভয়ানক কি হয় জনাটো বহুত বহুত আৱশ্যক গতিকে জানিবলৈ চাই থাকক আৰু আপুনি যদি চেনেলটোত নতুনকৈ ভিজিট কৰিছে তেন্তে এনেধৰণৰ লাগতিয়াল তথ্যবোৰ পাই থাকিবৰ বাবে এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব বৈজ্ঞানিকসকলৰ এটা দলে গৱেষণা কৰি গম পাইছে যে সকলোতকৈ ভয়ানক ধাতু হৈছে এলুমিনিয়াম য'ত ৰন্ধা খাদ্য খালে ব্যক্তিজনৰ ডায়েবেটিছ হোৱাটো নিশ্চিত আৰু ইয়াৰ লগতে আৰ্থাৰাইটিছ ব্ৰংকাইটিছ অস্থমা আৰু টিবি হোৱাৰ সম্ভাৱনা বাঢ়ি যায় গতিকে একেলেঠাৰিয়ে বহু বছৰ ধৰি এলুমিনিয়াম বা প্ৰেছাৰ কুকাৰৰ ৰন্ধা খাদ্য খাব নালাগে বন্ধুসকল প্ৰত্যেকবাৰৰ দৰে এইবাৰ আপোনালোকৰ বাবে এটি প্ৰশ্ন আগবঢ়ালোঁ প্ৰশ্নটো হৈছে ব্ৰহ্মপুত্ৰ নদী ক'ৰ পৰা উৎপন্ন হৈছে ইয়াৰ উত্তৰটো নিশ্চয় কমেণ্ট কৰি জনাব মই সকলোৰে কমেণ্টবোৰ চাওঁ আৰু যিমান পাৰোঁ ৰিপ্লাই কৰিবলৈ চেষ্টা কৰোঁ ইয়াৰ শুদ্ধ উত্তৰটো পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ